হেল্ল' এভিৰ ওৱান আজি এয়া আটা ধুনীয়াকৈ মাৰি লৈছোঁ যিহেতু আজি ভাবিলোঁ আমি আলু পৰঠা খাওঁ আৰু তাৰ কাৰণে আটাখিনি ধুনীয়াকৈ মাৰি লৈ আৰু এতিয়া অকণমান বেলি লৈছোঁ যিহেতু ৰুটিটো আৰু তাতে আলু পিটিকাখিনি যিখিনি ধুনীয়াকৈ মই মিক্সাৰ কৰি থৈ দিছিলোঁ সেই আলু পিটিকাকণ অকণমান দি দিছোঁ আৰু ধুনীয়াকৈ বইল এটা কৰি ধুনীয়াকৈ বনাই ল'ম আকৌ আৰু এয়া আলু পিটিকাখিনি তাতে পিঁয়াজ ধনিয়া আৰু মছলা অকণমান দি দিছোঁ আলু পিটিকাকণ খাবলৈতো অকণ টেষ্টি হ'ব লাগিব দিয়কচোন আৰু হাতেৰে যিহেতু ৰুটিটো অকণমান হাতেৰে অকণ বেলি ল'লোঁ বেলি লৈ পেলাই এতিয়া পেলনা বাৰীৰে ধুনীয়াকৈ ঘূৰাই ঘূৰাই বেলি লৈছোঁ দেখিছে নহয় ইমান ধুনীয়া গোল হোৱা নাই তথাপিও ধুনীয়াই হৈছে দিয়কচোন আৰু টেৱাখনত ধুনীয়াকৈ মই ৰিফাইন অকণমান দি যিহেতু পৰঠাটো দি দিলোঁ যাতে তলত নধৰে আৰু লাহে লাহে হেতাৰে মই ঘূৰাই গ'লোঁ যাতে তলত ধৰি গ'লে আকৌ দিগদাৰ হ'ব নহয় সেইকাৰণে অকণ অকণ হেতাৰে ঘূৰাই গৈ এয়া চাওক মোৰ পৰঠা ৰেডি আৰু দেখিছে নহয় পৰঠাটো কিমান ধুনীয়া হৈ গৈছে আৰু দেখিলেই খাওঁ খাওঁ লাগিছে আৰু এয়া যিহেতু আমি এতিয়া টমেট' চ'চৰ লগত পৰঠা খাম আকৌ আহিম অন্য এটা ভিডিঅ' লৈ আজিলৈ বাবাই